ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ প্ৰণয়ৰ দেউতাকে কৈ আছিল প্ৰণয়ৰ বিয়াখন এনেকৈ পাতিব পাৰিলোঁ সেইটোৱে মোৰ বাবে এটা ডাঙৰ শান্তি। তেতিয়া আমি দেখিবলৈ পাইছোঁ প্ৰণয়ৰ মাকে কৈ আছিল প্ৰণয় যে ইমান সোনকালে মান্তি হ'ব মই ভবাই নাছিলোঁ। তাৰপিছত আমি প্ৰমোদ দেখিবলৈ পাইছোঁ অনুৰ মাকে অনুৰ দেউতাকৰ আগত কৈ আছিল ইমান ডাঙৰ পৰিয়াল এটা মিলিব পাৰিবনে। তেতিয়া আমি দেখিবলৈ পাইছোঁ দেউতাকে কৈছিল মোৰ ছোৱালীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, তাই সেইখন ঘৰ এদিন আনন্দৰে উপচাই পেলাব। প্ৰমোৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ ল'ৰাজনে প্ৰণয়ৰ আগত কৈ আছিল মোৰ হ'লে তোমালৈ বেয়া লাগিছে। তেতিয়া প্ৰণয় কৈছে কিয়? তেতিয়া ল'ৰাজনে পুনৰ কৈছে এই নিজৰ ৰুম থাকোঁতে বেলেগৰ ৰুমত আহি শুই আছাহি। চব বন্ধু বান্ধৱীসকল, আজি নিশা 8:30 বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব।